নমস্কাৰ, আজিৰ ভিডিঅ'টোলৈ আপোনাক স্বাগতম জনাইছোঁ। আপুনি চাহ খায় নেকি বা আপুনি চাহ খাই ভাল পায় নেকি? যদি আপুনি চাহ খাই ভাল পায় বা চাহ খায় তেতিয়াহ'লে আজিৰ এই ভিডিঅ'টো আপোনাৰ বাবে, কাৰণ চাহ খাওঁতে কিছুমান কৰা ভুলৰ বাবে আপোনাৰ স্বাস্থ্যত প্ৰভাৱ পেলাব পাৰে। কি কি ভুল কৰিব পাৰে আপুনি বা কি কি ভুল সাধাৰণতে কৰা দেখা যায়, আহক আজি এই বিষয়ে আলোচনা কৰিম। ভিডিঅ'টো আৰম্ভ কৰোঁ। ৰাতিপুৱা খালী পেটতে যদি উঠি আপুনি চাহ খায় তেতিয়াহ'লে আপোনাৰ কি হয়, এচিডিটি হোৱাৰ সংখ্যা বাঢ়ি যায়, ফ্ৰী ৰেডিকেলছসমূহ বাঢ়ি যোৱাৰ সংখ্যা বাঢ়ি যায়, লগতে কেঞ্চাৰৰ দৰে ৰোগত আক্ৰান্ত হোৱাৰ সম্ভাৱনা বাঢ়ি যায়। গতিকে ৰাতিপুৱা উঠি খালী পেটত কেতিয়াও চাহ নাখাব, আৰু আপুনি ৰাতিপুৱা উঠি খালী পেটত পানী খোৱা অভ্যাস কৰক। ৰাতিপুৱা উঠি এইটো এটা খুব ভাল অভ্যাস। পানী খালে আপোনাৰ ভেৰি বুচেলবোৰ এক্টিভিটি হ'ব আৰু আপোনাৰ কিডনী পোৱাৰ সমস্যাও বা অন্যান্য সমস্যাসমূহ বা এচিডিটি হোৱাৰ সমস্যাও কমি আহিব। দুটা পইণ্ট হ'ল, আপুনি কিছুমান ব্যক্তিয়ে দেখা যায় যে খানা খাই উঠিও চাহ খায়। খানা খাই উঠি চাহ খোৱাৰ ফলত কি হয়, আমাৰ খাদ্য খোৱাৰ ফলত আমাৰ যিখিনি পোষক তত্ত্ব বা যিখিনি নিউট্ৰিয়েণ্ট আমাৰ দেহে ল'ব লাগিছিল সেইখিনি ঠিকমতে নাপায়। গতিকে আপোনাৰ নিউট্ৰিচনৰ আপোনাৰ অভাৱ হ'ব পাৰে দেহত। গতিকে খানা খাই উঠি কেতিয়াও আপুনি চাহ নাখাব। আজিকালি নতুনকৈ এটা ট্ৰেণ্ড ওলাইছে কাৰক চাহ, ব্যক্তিসকলে খুবেই কাৰক চাহ খাই খুবেই ভাল পায়। কিন্তু বাৰে বাৰে উতলা চাহ, এটা নিৰ্দিষ্ট সময় উতল নিৰ্দিষ্ট উতলাই চাহ খোৱাটো বাৰু ঠিকেই আছে, কিন্তু যদি বাৰে বাৰে বা অতিপাত উতলাই চাহ খায় এইবোৰ আপোনাৰ স্বাস্থ্যৰ কাৰণে ক্ষতি হয়। গতিকে কাৰক চাই বা বাৰে বাৰে উতলোৱা চাহ বা চাহৰ ওপৰত আকৌ চাহপাত দি হৈ থকা চাহৰ পৰা এনেকুৱা ধৰণৰ চাহ খোৱাৰ পৰা আপুনি ত্যাগ কৰক। যদি সেনেকুৱা চাহ খোৱা অভ্যাস আছে আপুনি সেইটো ত্যাগ কৰক। আজি আৰু এটা দেখা যায়, আজিকালি চাহত বিভিন্ন ঔষধিযুক্ত বস্তু যেনে তুলসীৰ কথাই কওক, তুলসীয়ে মানুহৰ ভাল ডিজিজ প্ৰিভেণ্ট কৰাত আপুনি ভাল হেৰি হয়। গতিকে তুলসী দিয়ে বা বিভিন্ন এনেকুৱা ঔষধিযুক্ত বস্তু দিয়ে চাহপাতত, এনেকুৱা ঔষধিও যদি দিয়া চাহ আপুনি খায় কি হয়, আপোনাৰ এই যি ঔষধিৰ গুণ, সেই ঔষধিৰ গুণটো যিহেতু চাহত কেফিন থাকে, এই কেফিনেই ঔষধিৰ গুণসমূহ আপোনাৰ নষ্ট কৰিব পাৰে। গতিকে আপুনি যদি চাহ খায় তেতিয়াহ'লে এইকেইটা কথাত আপুনি গুৰুত্ব দিব, এইকেইটা কথাত আপুনি ধ্যান দিব। আজিলৈ এইখিনি, পৰৱৰ্তী পৰ্যায়ত আকৌ এটা বেলেগ বিষয় লৈ আপোনাৰ প্ৰস্তুত হ'ম। ধন্যবাদ, নমস্কাৰ।